Hello everyone. Aaj eta notun video loi aisu. Ei video tu eta adult hoy. Mane ami recently eta ad shoot korilu. Ei ad tu hoyse eta ambassador er naam. Fasil. Moi as a creative director aur editor hisabe kaam korchilu. To ei ad tu ami kenake planning korilu kenake shoot korchilu eta edit kenake korilu. Music kenake kora hol graphics er kaam kenake korilu kune korilu. Gotei hobike khini ami ei video tu aaji dangi hoyu. Aapchun sao বৰষাবা ক্লাইণ্টৰ ডিমাণ্ড আছিলে তো বৰষাবাকে লাগিব বুলি কৈছিলে অলৰেডি তো আমি কনচেপ্টটো ৰেডি কৰিছিলোঁ বৰষাবাক লৈয়ে একচুৱেলি বৰষাবা যেনেকুৱা বৰষাবা এগৰাকী চেলিব্ৰিটি তো সেই চেলিব্ৰিটিৰ লাইফটোৰ ওপৰতে আমি এই এডটোৰ কনচেপ্টটো ৰেডি কৰিছিলোঁ শ্বুটিঙৰ সময়ছত বৰষাবাই খুব ধুনীয়াকৈ কৰপৰেট কৰে আমাক হাঁহি ফূৰ্তিৰ মাজেৰে কাম কৰে খুব ভাল লাগে তেওঁ মানে গোটেই আৰ্টিষ্ট হওক টেকনিচিয়ান ক' আৰ্টিষ্ট সকলোকে মিলি লৈ কাম কৰে তো খুব ভাল লাগে তো আউটপুটটো খুব ভাল ওলায় সেইকাৰণে এডটোৰ পৰিচালনা কৰিছিলে উদীয়মান যুৱ পৰিচালক কল্পজ্যোতি দাসে আৰু ডি অ' পি আছিলে জ্ঞান গৌতম খুব ভাল কাম কৰে তাৰপিছত আমাৰ এডিটিঙৰ পাৰ্টটো আহিছিলে তো এডিট কেনেকৈ কৰিম সেইবিলাকো আমি আগতেই প্লেনিং কৰি লৈছিলোঁ এডিটটি কৰোঁতে মোক অলপ টাইম লাগিছিলে অলপ টাইম লৈছিলোঁ কাৰণ পষ্ট প্ৰডাকশ্যনত যিমানে টাইম দিম সিমানে বস্তুটো আউটপুটটো ভাল হয় ক্লাইণ্টৰ ডিমাণ্ডটো আমি ফুলফিল কৰিবই লাগিব তেওঁলোকে যেনেকৈ বিচাৰে তেনেকৈ আমি দিবই লাগিব তো সেই হিচাপে মই এডিট কৰোঁতে মই খুব ধ্যান দিছিলোঁ এডত খুব সৰু সৰু শ্বট ইউজ হয় কাৰণ খুব কম ডিউৰেশ্যনৰ কাৰণে এডটো থাকে 30 ছেকেণ্ডৰ দেখুৱাব লাগিব 15 ছেকেণ্ডৰ দেখুৱাব লাগিব 20 ছেকেণ্ডত দেখুৱাব লাগিব তো খুব বেছি শ্বট ইউজ নহয় এডত খুব কম শ্বট ইউজ হয় কিন্তু সেই শ্বটকেইটাৰ পৰাই আমি কেনেকৈ প্ৰডাক্টটোৰ বিষয়ে আমি উলিয়াই আনিব পাৰোঁ সেইটোৱে মেইন কথা সেইটোৱে আমি ধ্যান দিব লাগে এডিটিঙৰ সময়ত এডিটিঙৰ সময়ত ধ্যান দিয়াৰ আগতে আমি স্ক্ৰিপ্টটো বনাওঁতে যেতিয়া আমি ষ্টৰিবোৰ্ড বনাওঁ তেতিয়াই আমি ধ্যান দি দিব লাগে যে এডিটিঙৰ সময়ত কোনকেইটাৰ শ্বট লাগিব কি শ্বট লাগিব সেইকেইটাই শ্বট আমি শ্বুটিঙৰ সময়ত লওঁ কাৰণ অযথা শ্বট লৈ লাভ নাই যিকেইটা শ্বট লাগে সেইকেইটা তেনেকুৱা ধৰণৰ শ্বটেই ল'ব লাগিব তো সেই শ্বটকেইটা আমি ইউজ কৰি এডিটিঙত ধুনীয়াকৈ সুন্দৰভাৱে প্ৰডাক্টটো উপস্থাপন কৰাটোৱে হৈছে আমাৰ মেইন টাৰ্গেট তেনেকৈ মই এডিট কৰিছিলোঁ এডটো এড এডিট কৰাটো সঁচাকৈ খুব কঠিন কাম কাৰণ দেখাত খুব কম 30 ছেকেণ্ডৰ এটা এড কিনো ডাঙৰ কথা কিন্তু সেই এডটো 30 ছেকেণ্ডত আপুনি এটা প্ৰডাক্টৰ বিষয়ে খুব ধুনীয়াকৈ আকৰ্ষণ কৰি মানে অডিয়েঞ্চৰ এনেকুৱা এটা ভাৱ আহি যাব লাগিব এডটো দেখি যে অঁ এই বস্তুটো মই ল'বই লাগিব সেই এনেকুৱা ধৰণৰ এটা বস্তু এটা ক্ৰিয়েট কৰাটো খুব কঠিন কাম আমাৰ গোটেই টীমটোৱে খুব কষ্ট কৰিছিলে এই কামটোৰ কাৰণে তো সেইটো কাৰণে এইটো এডটো খুব আকৰ্ষণীয় হৈ উঠিছে তো এইটো আছিলে আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে বুলি আশা কৰিলোঁ কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আগলৈ নতুন নতুন ভিডিঅ' দি যাই দেখিম মানে মই নিজে এডিট কৰা ভিডিঅ' শ্বেয়াৰ কৰিম আপোনালোকৰ সন্মুখত আপোনালোকে কমেণ্ট কৰিবচোন কিবা যদি নতুন কথা জানিব বিচাৰে বা মই যদি কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে মোৰ পৰা বিচাৰে আপোনালোকে কমেণ্ট কৰিব থেংক ইউ